নমস্কাৰ আজিৰ কথাখিনি আপোনালোকে অলপমান মন্দি শুনিব কাৰণ আমি প্ৰত্যুকজনে প্ৰতিজ্ঞা কৰিছোঁ যে জুবিনদাক আমি জীয়াই ৰাখিম চাওক জুবিনদাৰ গীত মাত বা যিমানবোৰ সৃষ্টিৰাজি আছে সেইবোৰতো আমি সদায় চৰ্চা কৰিবই লাগিব সদায় আমি মনত ৰাখিবই লাগিব কিন্তু গীত মাতৰ বাহিৰেও জুবিনদাৰ যিমানবোৰ আদৰ্শ আছে সেইবোৰ যদি আমি ৰাখিব পাৰোঁ সেইবোৰ যদি আমি জুবিন দাৰ দৰে হাণ্ড্ৰেড পাৰ্চেণ্ট নহ'লেও পইণ্ট ওৱান পাৰ্চেণ্টটো কৰিব পাৰোঁ তেনেহ'লে আমি অসমৰ প্ৰত্যুকজনে একেলগে মিলি জুবিন দাক আমি জীয়াই ৰাখিব পাৰিম ভালদৰে মন কৰিব আজি জুবিন দাৰ কাৰণে ইমান মানুহে কিয় কান্দিছে ইমান মানুহ কিয় ওলাই আহিছে বা জুবিন দাৰ কোনবোৰ গুণে আমাৰ জুবিনদাক আমাৰ মনত সোমোৱাই ৰাখিছে প্ৰথম কথা জুবিন দাই প্ৰকৃতিক ভাল পাইছিলে জুবিন দাই জীৱ জন্তু ভাল পাইছিলে আৰু জুবিন দাই মন কৰিব যে গছপুলি ইমান ধৰণে ধুনীয়াকৈ সংৰক্ষণ কৰিছিলে বহু ঠাইতে বৃক্ষৰোপণ কৰিছিলে গতিকে প্ৰথম কাম আমাৰ হ'ব জুবিন দাৰ নামত আমি আজিৰ পৰাই মিনিমাম পাঁচজোপা বা দহজোপাকৈ আমি গছ লগাওঁ ভাল ভাল গছ লগাওঁ যিয়ে নহওক সকলোৱে লগাওক আৰু প্ৰত্যেকজোপাৰ গছ হয়তো জুবিন দাৰ এটা এটা গানৰ নামত আপোনালোকে অলপখন মাৰি থওক আৰু এনেকৈ আপোনালোকে ডাঙৰ দীঘল কৰক গছজোপা যাতে যেতিয়াই জুবিন দাক মনত পৰে সেই গছজোপাৰ তলত বহি আপোনালোকে ভালদৰে এটা গান শুনিব পাৰে মই কালিৰ পৰাই ষ্টাৰ্ট কৰি দিম আৰু লগতে জুবিন দাই কি ভাল পাইছিলে য়েছ জীৱ জন্তু যিমান পাৰে জীৱ জীৱ জন্তু মৰম কৰক যদি ক'ৰবাত দেখিছে কোনোবা জীৱ জন্তুৱে কষ্ট পাই আছে দুখ পাই আছে ভালদৰে ৰেস্কিউ কৰক তেওঁলোকক ভাল চিকিৎসা দিয়ক আটাইতকৈ ডাঙৰ কথা জুবিন দাই সাধাৰণ মানুহৰ মাজত থাকি ভাল পাইছিলে মানুহক সহায় কৰি ভাল পাইছিলে গতিকে যিমান আছে সেইখিনিৰ পৰাও যদি পাৰে মানুহক সহায় কৰিবলৈ ট্ৰাই কৰক চাওক মই কৈছোঁ আমি সমগ্ৰ অসমবাসী মিলিও এশ শতাংশ হ'ব নোৱাৰিম জুবিনদাৰ সমান কিন্তু সকলোৱে যদি পইণ্ট ওৱান পাৰ্চেণ্টটো আমি জুবিনদাৰ নিচিনা কামবোৰ কৰোঁ তেনেহ'লে আমি নাইণ্টি পাৰ্চেণ্ট হ'লেও জুবিন দাৰ দৰে কামবোৰ কৰিব পাৰিম সকলোৱে মিলি কৈছোঁ মই আৰু এনেকৈ আমি জুবিনদাক জীয়াই ৰাখিব লাগিব জুবিন দাৰ আদৰ্শসমূহ যেতিয়া আমি জীয়াই ৰাখিম তেতিয়া জুবিন দা আমাৰ মাজত জীয়াই থাকিব মই কি ক'লোঁ প্ৰথম আমি সকলোৱে গছপুলি ৰোপণ কৰোঁ প্ৰত্যেকজোপা গছৰ নাম জুবিনদাৰ গানৰ নামত দিওঁ ভালদৰে ডাঙৰ দীঘল কৰোঁ যাতে আমাৰ জুবিন দা ভালদৰে জীয়াই থাকে যেতিয়াই জুবিনদালৈ মনত পৰিব সেই দহজোপা গছৰ তলত বহি যাতে আমি ভালদৰে কথা পাতিব পাৰোঁ দুই নম্বৰ জীৱ জন্তুৰ প্ৰতি আমি ভালদৰে কি কৰোঁ অলপমান যদি ক'ৰবাত কষ্ট পাই আছে আমি মৰম চেনেহ কৰোঁ এইখিনি কাম আমি কৰিব লাগিব তিনি নম্বৰতে আমি মানুহক যিমান পাৰোঁ সহায় কৰিব লাগিব দৰিদ্ৰজনক আমি সহায় কৰিব লাগিব আৰু আটাইতকৈ ডাঙৰ কথা জুবিন দাই নিজেও কৈছিলে বহু আপোনালোকে যদি ভালদৰে দেখে যিবোৰ ইণ্টাৰভিউ আছে কথাখিনি মই ক'ব পৰা নাই বহুত দুখ লাগি আছে তাত কৈছিলে যে তেওঁ এই সাধাৰণ মানুহখিনিৰ লগত থাকি ভাল পায় যিসকল ৰিক্সা অলা যিসকলে পদপথত দোকান দিয়ে তেওঁলোকৰ লগত থাকি ভাল পায় তেওঁলোকৰ লগত কথা পাতি ভাল পায় তেওঁলোকক উৎসাহ দি ভাল পায় আৰু তেওঁ দিব্যাংগসকলকো বহুত সহায় কৰিছিলে গতিকে আমাৰ ফালৰ পৰা আমি যিমান পাৰোঁ প্ৰত্যেকজনে অলপ হ'লেও সহায় কৰক আৰু চাওক আটাইতকৈ ডাঙৰ কথা জুবিন দাই বহুত কষ্ট কৰিছিলে কিন্তু তথাপিও তেওঁ পইচাৰ প্ৰতি ইমান মোহ নাছিলে পইচাৰ প্ৰতি চিন্তা কৰা নাছিলে জীৱনটোত কষ্ট কৰিছিলে কাম কৰিছিলে ধুনীয়াকৈ যেনেকৈ পৰে তেনেকৈ চলি গৈছিলে গতিকে আমিও যাতে পইচাৰ লালচা নকৰোঁ আমিও যাতে দুখীয়াজনৰ পইচা আমি খাবলৈ চেষ্টা নকৰোঁ দুখীয়াজনক যাতে দিবলৈ আমি চেষ্টা কৰোঁ কাৰণ আজিকালি চাওক দেখিছে কিমান আমি স্কেম দেখোঁ কি দেখোঁ গতিকে এনেকুৱা মনোভাৱ লৈ জুবিন দাক আমি জীয়াই ৰাখিব নোৱাৰোঁ যদি আপুনি এটা চৰকাৰী চাকৰি কৰিবলৈ গৈ এই দুখীয়া মানুহখিনিৰ পইচা যদি খোৱাৰ চিন্তা কৰে আৰু ইফালেহে যদি কয় জুবিন দাক আমি সদায় জীয়াই ৰাখিম তেনেহ'লে আকাশ পাতাল পাৰ্থক্য হ'ব ঠিক আছে গতিকে এনেকুৱা মনোভাৱ যদি আছে এৰি দিয়ক আপোনালোকে যদি কিবা জব কৰি আছে চাকৰি কৰি আছে ধুনীয়াকৈ মানুহৰ সেৱা কৰক যিমানখিনি পাইছে সেইখিনিৰে মানুহক সহায় কৰিবলৈ চিন্তা চেষ্টা কৰক আৰু লগতে যিবোৰ দুখীয়া বা খেলা আলা বা যিসকল ধৰক দৰিদ্ৰ শ্ৰেণীৰ লোক আছে তেওঁলোকক সহায় কৰিবলৈ ট্ৰাই কৰক কাৰণ এইসমূহ কাম জুবিন দাই কৰিছিলে আৰু লগতে আমি নিস্বাৰ্থভাৱে কাম কৰি যাব লাগিব যেনেকৈ জুবিন দাই কৰি গৈছিলে আৰু সমাজৰ হকে মাত মাতিব লাগিব সঁচা কথা ক'বলৈ ভয় কৰিব নালাগিব যি জুবিন দাই কেতিয়াও ভয় কৰা নাছিলে যিটো সত্য আছিলে সেইটো সদায় তেওঁ কৈ আহিছিলে আৰু যি পথ আমাক দেখুৱাই থৈ গৈছে সেই পথেৰে যদি আমি চলিব পাৰোঁ আৰু যিখিনি কথা মই ক'লোঁ আৰু যিমানবোৰ আদৰ্শ আছে যিমানবোৰ গুণ আছে এইবোৰ যদি আমি ধুনীয়াকৈ বাস্তৱত ৰূপান্তৰিত কৰিব পাৰোঁ জুবিনদাৰ আদৰ্শসমূহ তেনেহ'লে চাব আমাৰ অসমখন আমাৰ ঠাইখন ভাৰতৰ ভিতৰত অকল ভাৰতৰ ভিতৰতে নহয় পৃথিৱীৰ ভিতৰতে এইখন ধুনীয়া ঠাই হৈ উঠিব জুবিনদাৰ আদৰ্শসমূহ আমি জীয়াই ৰাখিব লাগিব জুবিনদাই যেনেকৈ অসমখন জীয়াই ৰাখিছিলে অসমৰ কাৰণে যিমানখিনি কাম কৰিছিলে এই সকলোবোৰ আমি কৰি যাব লাগিব ঠিক আছে বাকী গীত মাত জুবিনদাৰ যিমানবোৰ সৃষ্টিৰাজি আছে এই সকলোবোৰ আমি সদায় চৰ্চা কৰিব লাগিব প্ৰত্যেকজনে অসমীয়া গান শিকিব লাগিব যেনেকৈ জুবিনদাই সুন্দৰ সুন্দৰ গীত ৰচনা কৰিছিলে সেইসমূহো যাতে আমি আগুৱাই যাব পাৰোঁ ইয়াৰ ওপৰত ভাল গৱেষণা হওক গীতবোৰ যাতে আৰু নতুন নতুন ল'ৰা ছোৱালীয়ে ওলাব পাৰে অসমীয়া গীত ৰচনা কৰিব পাৰে গান শিকিব পাৰে কাৰণ এতিয়া যদি চাই সংগীত জগতখনৰ এটা ডাঙৰ ভয় আহি গৈছে কাৰণ ভূপেন দাৰ পিছত আছিল জুবিন দা কিন্তু এতিয়া জুবিন দাৰ পিছত কোন এটা ডাঙৰ প্ৰশ্নবোধক চিন আছে ঠিক আছে সেইকাৰণে মই আকৌ কৈছোঁ যে জুবিন দাৰ আদৰ্শসমূহ আৰু জুবিন দাই যিটো পথ দেখুৱাই থৈ গৈছে সেইটোৱে যদি আমি যাব পাৰোঁ তেনেহ'লে বৰ্তমান পৃথিৱীত দেখা দিয়া সকলোবোৰ সমস্যাই সমাধান হৈ যাব বৰ্তমান বৰ্তমান আমি কি দেখি আছোঁ ক্লাইমেট চেঞ্জ দুখীয়া দৰিদ্ৰতা খাদ্যৰ অভাৱ হিংসা অন্যায় এই সকলোবোৰ আমি জুবিন দাই দেখুওৱা প্ৰকৃতিৰ প্ৰতি প্ৰেম গছপুলি ৰোপণ কৰি প্ৰকৃতিক ৰক্ষা কৰি আমি ক্লাইমেট চেঞ্জ বা যিবোৰ ফেনমেন বৰ্তমান হৈ আছে সেইবোৰৰ পৰা আমি বহু পৰিমাণে ৰক্ষা পাব পাৰিম যেনেকৈ জুবিন গাৰ্গে দুখীয়াজনক সহায় কৰিছিলে তেনেকৈ আমি সহায় কৰি দৰিদ্ৰতা খাদ্যৰ অভাৱ এই সকলোবোৰ আমি শেষ কৰিব পাৰিম মানুহৰ মাজত সমানতা আনিবলৈ পাৰিম মানুহক ন্যায় দিব পাৰিম সত্যৰ কাৰণে সদায় আমি কি কৰিব পাৰিম মাত মাতিব পাৰিম নিশ্চয় আপোনালোকে কথাখিনি বুজি পালে আৰু ভালদৰে মন দিব আৰু এনেকৈ আমি প্ৰত্যুকজনে আপুনি মই মিলি কৰি যাব লাগিব আশা কৰোঁ যদি বুজিছে আপোনাৰ দহজনক আপোনাৰ লগৰ দহজনক এই কথাখিনি পঠিয়াব আৰু যদি কিবা বেয়া পাইছে যদি কিবা আপোনালোকে ইয়াত এডভাইচ দিব খোজে বা আপোনালোকে যদি কিবা আৰু কৰিব বিচাৰে তেনেহ'লে ইয়াত ক'ব পাৰে বাকী গভমেণ্টৰ চৰকাৰৰ যিবোৰ কৰণীয় আছে জুবিনদাৰ নামত বিশ্ববিদ্যালয় হওক বা যিয়েই নহওক উন্নতমানৰ যিমান যি কৰিব পাৰে সকলোবোৰ কৰিব লাগিবই সেইবোৰতো আমি বিচাৰোঁ কিন্তু আমাৰ ফালৰ পৰাও আমি এইবোৰ কাম কৰিব পাৰোঁ আৰু জুবিন দাই যিহেতু সদায় কয় যে কৰ্ম কৰি যোৱা নিজৰ কাম কৰি যোৱা সেইকাৰণে আমিও আমাৰ নিজৰ কামক অৱহেলা নকৰি সৰুৱে হওক বা ডাঙৰেই হওক আমি সদায় কৰ্ম কৰি যাব লাগে কেতিয়াও ৰৈ যাব নালাগে আপোনালোকৰ মতামত জনাব পাৰে ধন্যবাদ